لبيت بليز. শ্বুটিং চলি আছে মিচিং আৰ্টিষ্ট এছ'চিয়েচনৰ চেণ্ট্ৰেল কমিটি ঢকুৱাখানা জিলা সমিতি আৰু তাকাম তানি গুম চলিলোঁ। খুব ভাল নতুন এটা মানে এটা এলবাম দেখি বুলি ভাবো মানুহে। আমি আশা কৰোঁ আপোনালোকে কি পাই নাজানো মানে ভাল লাগিছে অন্তত আজি ঠাণ্ডা ছিজনত শ্বুটিং কৰি ভাল লাগিছে। লগতে আমাৰ দিনেশ চন্দন দা আছে, আমাৰ দোষ ৰাজা আছে, তেওঁবিলাকৰ পৰা যথেষ্ট বাবা দলে আছে, ফিৰোজ দলে, টিংকু মৰাং আছে, দিনেশ কি ডেনি দলে আছে, ৰাজা পেগু আছে, হা আমিকেইটাই মানে ভাল লাগিছে আজি সহযোগ তেওঁলোকৰ সহযোগিতা যথেষ্ট পাইছো। টাকাৰে নতুন এটা গীতৰ ভিডিঅ' এটা এলবাম আজি শ্বুট কৰি আছে। আমি বহুত আশাৰে কৰি আছো। একচুৱেলি ইয়াতে একদম ব্ৰহ্মপুত্ৰৰ মাজত কেপ আন্দোলনৰ কাৰণে আমাৰ নেট একো নাই, যদিও আমি নেট অহাৰ লগে লগে স্মৃতি স্মৃতি হিচাপে আমি ৰাখি থৈছো। আপোনালোকে যদি পায় একচুৱেলি ইয়াত বহুত ইয়াতে এখন গানৰ যোগেদি এটা কাহিনী এটা দিব আমি চেষ্টা কৰি আছো। জব বৰ বিশেষ একমডেশ্যন নাই, তাৰ উপৰিও আমাৰ ইয়াতে ফ্লেভাৰ ইমান এই ফ্লেভাৰটো দিবৰ কাৰণে নৈ কাষলৈ আহিছে ব্ৰহ্মপুত্ৰ পাৰ। ইমান বতাহ বলি আছে, ইমান ঠাণ্ডা পৰি আছে, ইয়াৰ মাজতো ইমান ঠাণ্ডাক নেওচি পেলাই আমি কাম কৰিব চেষ্টা কৰিছোঁ। একচুৱেলি গ'লো দুৰ্বুচাম বৰুলি দিওঁ আৰু টাকা মেচিন গীত এবাৰ চাই যাব আপোনালোকে ভিডিঅ'টো। ধন্যবাদ। আচ্ছা মমি দলে ইফালে মমি ইয়াত বহি আছে, আমাৰ ছিংগাৰ দেখা দিছো মমিও কিবা এটা কমলি কম আৰু বিৰাট ঠাণ্ডা আৰু আমাৰ মিউজিক ডাইৰেক্টৰ লগতে ভাল কিবৰ্ড প্লেয়াৰ হয় কমলিয়েইন ভাল কিবৰ্ড প্লেয়াৰ হয় তেওঁ। মোলোকে ভিডিঅ' আছে মোলোকে কাই টাকাৰ পাৰ্টিকে ইউটিউব চেনেল দো আপলোডিয়ে আৰু আপুনি গালা কাবিলাংকা আৰু মোলোকে কাইকে চেনেল দিছিল ছাবস্ক্রাইব বিলাংকা আৰু সেমি পা আইনে আইনে ভিডিঅ' আমি বনাই দিল গিয়েপ মোলোকে শ্বুটিং কৰে লংগম কাইমল সম্পিদা গাই অদক্ষ ইউম কাইমল সম্পিদা কিমান মনোরম দৃশ্য বাবা দলে। সো গাইজ ইমান কষ্ট কৰি মেলি আমি ইমান ডেকোরেশন কৰিছো চাওক। ইয়াত আমি কি টেকেলিপুতা ঘাটৰ ওচৰত এতিয়া আমি ঘাটৰ একদম ব্ৰহ্মপুত্ৰৰ পাৰত আমি এনেকৈ আন্ধাৰ এতিয়া আমি প্ৰায় ৰাতি 12টা বাজি গৈছে এতিয়া ইমান হেৰিলৈকে আমি শ্বুটিং কৰি আছো। চাওক এফালে ইয়াত নদী বৈ আছে, দেখাই দিছোঁ আপোনালোকক, তাত পূৰা পূৰা পানী বৈ আছে। এফালে ইটো মুখত দিচাংমুখ আছে, সিফালে দিচাংমুখ আছে, কিন্তু ইয়াত নদীৰ কাষত আমি ব্ৰহ্মপুত্ৰৰ কিনাৰত আমি শ্বুটিং কৰি আছো। চাওক পুৰা চিকিৰ লাডুং মানে পুৰা আনছিল দু দেখাবৰ চেষ্টা কৰি আছো মানে। ইমান ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে টেকেলিপুটা ঘাট হিউমাছৰ একদম ঠাণ্ডা চিকিৰ জিম্পাম নাছিল এবং আমি
দুটা কেমেৰা ইউজ কৰিছোঁ, এইটো এটা কেমেৰা আৰু এইফালে এটা কেমেৰা আছে, ঢাকি থৈ দিছোঁ। আৰু এইফালে আমাৰ মিউজিক বোৰ্ডকেইটা আছে, চাউণ্ড মিক্সাৰকেইটা আছে, চব মানে কষ্ট কৰিছোঁ, যথেষ্ট আপোনালোকক ভাল দেখাবৰ কাৰণে চেষ্টা কৰি আছোঁ। গতিকে আশা কৰিছোঁ আঁকোৱালি ল'ব বুলি ভিডিঅ'টো। অহো, আমাৰ ডাইৰেক্টৰ ক'ৰ পৰা আহিলে আপুনি? মই পল ৰিজনৰ পৰা আহিলোঁ, আটলাণ্টিকা আটলাণ্টিকৰ পৰা আহি মেলি এস্কিমোছ হৈ আছোঁ, আহিলোঁ ব্ৰহ্মপুত্ৰৰ মাজত। ৰুমি কয়ে মলা দে, ৰুমি কি কৰিছা তুমি? Oh, my God.